এটো কি কি দিছে এতিয়া খৰি অকল অকল খৰি এটো খৰু খৰু টুকুৰা আৰু যেটো সাপ কেনেকুৱা হিট ধুনীয়া তাপ উঠিছে ইয়াতে ৰেগুলেটৰো আছে কম বেছি কৰিব পাৰি এটো আপুনি এডজাস্টমেন্ট কৰিব পাৰিব হয় সকলো ধৰণৰ খানা ইয়াতে বনাব পৰা যাব ঠাণ্ডা দিনৰ কাৰণে ইয়াতে ভাতো বনাই থাকিলে ঠাণ্ডা জুইও পুৱাই থাকিলে চৌকাৰ লগতে আপুনি বাল্ব এটাও জ্বলাব পাৰে ইয়াতে মানে USB কানেকচন আছে ইয়াতে আমি জ্বলাইছিলো এতিয়াও জ্বলি আছে চাওক মানে এইটো একদম নতুন চোলা আমি জ্বলাই দেখুৱাইছো দাদাই আৰু দুই এখন দি দিব আৰু লগে লগে জ্বলি যাব চাব ইয়াত অকণমান জুই আছে আমি এনেই সেই চুঙাই দি ফুকাই থাকোঁ যে সেইবিলাক কৰি থাকিব প্ৰয়োজন নাই ইয়াতে এইটো হেৰিটো ভৰাই দিলে প্ৰেচাৰটো ভৰাই দিয়াৰ লগে আহি গ'ল চাওক এটা মানে এয়াৰ এটা প্ৰডিউচ হয় এই বেটাৰীটোৰ ভিতৰৰ পৰা হয় এইটো মটৰৰ দৰে কাম কৰে মানে এইটো জ্বলিলে চাওক গতিকে বহুতেই ভাল পাব আপোনালোকে সঁচাকৈ 2850 টকাত এবাৰে লৈ গ'লে ওৱান টাইম ইয়াৰ আৰু চাৰ্ভিচ খৰচটো একো নাথাকে আৰু হয় এক্সচেঞ্জ হ'ব ৱাৰেণ্টি গোটেইখিনি হয় আৰু 1 বছৰৰ বডি হয় আৰু বেটেৰী 6 মাহ ৱাৰেণ্টি হয় এইটো চুৰিয়া চৌকা ইয়াতো লগতো আছে আৰু ইফালে জুই জ্বলি আছে তেতিয়াৰ পৰা হিট হোৱা নাই ইমান হিটেই নহয় মানে সেইটো এটা ভাল গতিকে সৰু বাচ্চা ল'ৰা ছোৱালী লাৰি দিলেও ইমান এটা ভয় খাবলগীয়া কথা নাই খালি নমস্কাৰ সকলোকে আজি আহি গৈছোঁ মই বাথৌগুৰি ইয়াত আপোনাৰ ISPTৰ কাষতে এইটো হ'ল চুৰিয়া চৌকা তো চুৰিয়া চৌকাত আপোনালোকে দেখিব পাৰে এইবিলাক বহুতে হয়তো ফেচবুক ইউটিউবত দেখিছে এই এটা ষ্টভ বুলি ক'ব পাৰি কিন্তু ইয়াত কেৰাচিন নালাগে ইয়াত না পেট্ৰল লাগে না কিবা লাগে চ' এইবোৰ লাইন আপ কৰি থোৱা আছে এটা এটা চৌকা বুলি ক'ব পাৰি ষ্টভৰ খৰি উড ষ্টিক এইবিলাক সৰু শুকান গোবৰ এইবিলাক সৰু সৰু মানে চলিডেৰে এইবিলাক আপুনি জ্বলাব পাৰিব জুইৰ পৰা বচাওক আপোনালোকে গছ বচাওক পৃথিৱী বচাওক চ' কিছুমান ইয়াত টেগ লাইন লগাইছে সময় বচাওক টাইম ছেভিং হ'ব নাৰিকলৰ বাকলি গোটেইবিলাকৰে এই ষ্টভটো জ্বলিব চ' কেনেকুৱা কি কথা অফিচটো ক'ত আছে ৰেট কেনেকুৱা হ'ব গোটেইখিনি কথা পাতিম ইয়াতে এটা ডেমনষ্ট্ৰেশ্যন চলি আছে এইটো ধুনীয়াকৈ দেখুৱাম দাদাতে জ্বলাই ৰাখিছে আৰু ইয়াতে চাওক ষ্টকৰ কমি নাই কোনোবাই যদি নৰ্থ ইষ্টৰ ভিতৰত ষ্টাৰ্টআপ কৰিব বিচাৰে এওঁলোকৰ এইটো ডাঙৰ ডিষ্ট্ৰিবিউটৰ চ' নৰ্থ ইষ্টৰ ডাঙৰ ডিষ্ট্ৰিবিউটৰ এওঁলোকৰ পৰা আপোনালোকে নিজেই বিজনেছ কৰিব পাৰে এটা দুটা নহয় এটা গডন ভিতৰত আছে গতিকে বহুত আনি ৰাখিছে চ' কি কি দিছে এতিয়া খৰি অকল অকল খৰি একদম সৰু সৰু টুকুৰা আৰু যিটো চাওক কেনেকুৱা হিট ধুনীয়া তাপ উঠিছে ইয়াতে ৰেগুলেটৰো আছে কম বেছি কৰিব পাৰি এইটো আপুনি এডজাষ্টমেণ্ট কৰিব পাৰিব হয় এইটো চাওক ইয়াত অলপ বাহিৰত হাৱা আছে এইটো কাৰণে অলপ চাইবিলাক হেৰি হৈছে কিন্তু আপুনি যদি অলপ ভিতৰত ধুনীয়াকৈ চালি এখন দি পেলাই কৰে ইয়াত কোনো প্ৰব্লেম নাই সকলো ধৰণৰ খানা ইয়াতে বনাব পৰা যাব দেখাত ষ্টভ গেছ যেন লাগি আছে কিন্তু ইয়াত না আপোনাৰ LPG চিলিণ্ডাৰ লাগিব না কেৰাচিন লাগিব না ডিজেল লাগিব চ' ইয়াৰ পৰা মানে মেকানিজিম কৰি বনোৱা হৈছে এটা হাৱা প্ৰডিউচ কৰে এটা ব্লোৱাৰ এটা আছে হয় আৰু এটা বেটেৰী এটা হয় সেইটোৱে মানে এটা হাৱা এটা ঠেলি দিয়ে আৰু সেই হাৱাটোৱেদি ইয়াত ধুনীয়াকৈ জুইটো শুকুৱা গৈ থাকে আৰু সেই হিচাপে জ্বলি থাকে আৰু জুইটোৰ তাপটো বহুত ধুনীয়া দেখিছোঁ মই এতিয়া ঠাণ্ডা দিনৰ কাৰণেতো বেষ্ট হ'ব দাদা মানে ইয়াতে ভাতো বনাই থাকিলে ঠাণ্ডা জুইও পুৱাই থাকিলে চ' চাওক দেখাই আছে চৌকাৰ লগতে আপুনি বাল্ব এটাও জ্বলাব পাৰে ইয়াতে সৰু সৰু কাঠৰ টুকুৰা এইবিলাক যিবিলাক আমাৰ নৰ্মেলি খুলি যিবিলাক চলা বুলি কয় বা এনেকে এই ৰেণ্ডা মাৰিলে ওলায় সেইবিলাকেতো ধুনীয়াকে জ্বলাব পাৰে আৰু এনেকুৱা নহয় এইখিনি নৰ্মেল চৌকাত জ্বলালে ফটককে শেষ হৈ যায় ইয়াত বহুত টাইম টিকি থাকে ইয়াত গোবৰৰ সুঠাবিলাকো দিব পাৰে চ' ইয়াত দাদা থাকে আৰু ইফালে বাইদেউ আছে আপোনালোকে অফিচত ৰাতিপুৱাৰ পৰা থাকে ইয়াত যদি আহে আপোনাক লগ পাই যাব হয় উইকলি আপোনালোকৰ 7 ডেজ খোলা থাকে হয় কোনোবাই যদি ডাইৰেক্ট আহি মোৰ ভিডিঅ' চাই আহি এটা পাৰ্টিকুলাৰলি এটা চৌকা নিব আহে তেতিয়া কিমান খৰচ হ'ব
পূজা বুলি অলপ ডিসকাউন্ট দি থকা হৈছে এনে বেলেগ ভিডিও বিলাকত মই 3000 এনেকে শুনিছো 2850 টকা দি আছে সঁচাকে দি আছে তো চাওক আপোনালোকে বহুত ভিডিঅ দেখিছে 3000 3.5 হাজার এনেকে বিক্ৰী হয় এওঁলোকে পূজা বুলি আৰু মোৰ ভিডিঅ' চাই আহিলে স্পেচিয়েলি 2850 টকাত দি আছে মানে 3000তকে বহুতখিনি কম গতিকে আপোনালোকে এইটো যদি আপোনালোকে ধৰক কাষ্টমাৰে লৈ গ'ল কিবা ৱাৰেণ্টি গেৰাণ্টি এনেকুৱা এইটোৰ লগত ৱাৰেণ্টি কাৰ্ড দি দিব আপোনালোকৰ চিল মোহৰ থাকিব ইয়াতে মানে কি বেটেৰীটো চেঞ্জ কৰিব পাৰি নেকি মানে 8 ঘণ্টা 3-4 দিন ঠিক আছে হব বাৰু এইটো এই চাৰ্জিঙতে এটা লাইটো জ্বলি আছে চোলাটো জ্বলিব এতিয়া পিকনিকৰ ছিজন আহি আছে ঠাণ্ডা ছিজন মানুহে পিকনিকত লৈ যাব পাৰিব ঘৰত চাৰ্জ কৰি দি আৰামত খানা খাই ঘূৰি আহিব পাৰিব তো বহুতেই ভাল সুবিধা হব আপোনাৰ এটা চিলিণ্ডাৰ দাঙি নিব নালাগে আপুনি গেছৰ খৰচ নাই পেট্ৰলৰ খৰচ নাই কেৰাচিনৰ খৰচ নাই আৰু খুব ধুনীয়া কম্পেক্ট অলপ সৰু চাইজো আছে গাড়ী ডিকিটো ধুনীয়াকৈ গুচি যাব হয় আৰু এইটোতো আপোনালোকৰ ডিষ্ট্ৰিবিউটৰ হৈ গ'ল নৰ্থ ইষ্টৰ ডাঙৰ ডিষ্ট্ৰিবিউটৰ বুলি ক'ব পাৰি সূৰ্য চৌকা যদি কোনোবাই যদি দোকানৰ কাৰণে নিব বিচাৰে মিনিমাম কিমান কোৱান্টিটি ল'ব লাগিব 10 পিচ ল'ব লাগিব চ' 10 পিচত বহুত বেছি বাজেটো নাহে আপোনাৰ ধৰক আৰু হোলচেল ৰেটটো ৰিভিল নকৰোঁ কোনোবাই যদি ষ্টাৰ্টআপ কৰে বেছিকে ল'লে অলপ ৰেটটো কমি যাব এতিয়া 2850 টকা তেওঁলোকে কাষ্টমাৰৰ কাৰণে দি আছে আজি ময়ো এটা লৈ যাম মোৰ মা মানে বিৰাট ভাল পাব মাক মই দেখাই দিলে খুব খুচ হৈ যাব এইটো মানে পৰিষ্কাৰ হৈ থাকে ধুনীয়া মানে মডুলাৰ কিচেনৰ দৰে চাফা কৰি ৰাখিলে হ'ল যদি আপোনালোকে অপেন প্লেচত ৰাখে তেতিয়া অলপ হাৱাৰ কাৰণে চাইটো ইফাল সিফাল হয় বাকী হয় আচ্ছা পৰি যাব তলপিনে ধুনীয়াকে আৰু চাফা কৰি দিব পাৰে চাওক ভিতৰ চাইডটো দেখাই দি আছো মই হয় ধুনীয়াকে বনাইছে বেটেৰীটো ইয়াত থাকে আচ্ছা এনেই যদি ধৰক বেছি হিট হৈ যায় টাপ হৈ যায় তাৰপিছত বেটেৰীটোৰ কিবা ইছ্যু হোৱা প্ৰব্লেম আছে ইমানখিনি আহি নাপায় সেইবিলাক টেকনিকেলি গোটেই চেক কৰা হৈছে এতিয়ালৈকে তেনেকুৱা কোনো ইছ্যু অহা নাই হয় বহুতে ইউজ কৰিছে ইউটিউবতো মই দেখিছোঁ তেনেকুৱা ইছ্যু একো অহা নাই আৰু বেটেৰীটো সেই হিচাপে ইয়াতে ফিটিং কৰা হৈছে টেকনিচিয়ানে আপোনালোকৰ হিট হ'লেও কোনো প্ৰব্লেম নাই আৰু এইটো জ্বলাবলৈ বা ইউজ কৰিবলৈ তেনেকুৱা ট্ৰেইনিঙৰটো কোনো প্ৰয়োজন নাই আৰু ইয়াতে লোৱা সময়ত শিকাই দিব গোটেইখিনি আৰু কিবা প্ৰব্লেম হ'লে আপোনালোকক ফোন কৰিব পাৰিব মানে ঘৰৰ গৃহিণীৰ পৰা ইত্যাদি কৰি সকলোৱে জ্বলাব পাৰে গেছতকৈও ইজি হৈ যায় হয় প্ৰথম মানে গোটেই ভাল পাব আপোনালোকে সঁচাকে 2850 টকাত এবাৰে লৈ গ'লে ওৱান টাইম ইয়াৰ আৰু চাৰ্ভিচ খৰচটো একো নাথাকে আৰু হয় ইফালে জুই জ্বলি আছে তেতিয়াৰ পৰা হিট হোৱা নাই ইমান হিটে নহয় মানে হিট নহয় সেইটো এটা ভাল গতিকে সৰু বাচ্চা লৰা ছোৱালী লাৰি দিলেও ইমান এটা ভয় খাবলগীয়া কথা নাই খালি জুইৰ পৰাটো আৰু সৰু বাচ্চাক আঁতৰাই ৰাখিবই লাগিব গতিকে আপোনালোকে এই ডেমনষ্ট্ৰেশ্যনটো চালে আৰু এটা ধুনীয়া অফিচৰ ছেটআপ আছে ইয়াতে গতিকে আপোনালোকে আহিব ইয়াতে কণ্টেক্ট নাম্বাৰ স্ক্ৰীণত মই দেখাই দি আছোঁ সূৰ্য চৌকা ফোন নম্বৰ 7576933237 আপোনালোকে আৰু এটা নাম্বাৰ আছে 6003716398 এইকেইটা স্ক্ৰীণশ্বট মাৰি ল'ব পাৰে আপোনালোকে কল কৰিব পাৰে ৰাতি কল নকৰিব ডে টাইমত কল কৰিব সন্ধিয়ালৈকে খোলা থাকে প্ৰব্লেম নাই আৰু আপোনালোকে আহি ইয়াতে চাওক লাইটটো এতিয়াও জ্বলি আছে এটা লাইটো বাল্ব এটা ধুনীয়াকৈ আপোনালোকে জ্বলাব পাৰে কিচেনত আৰু এক্সট্ৰাকৈ লাইটৰ খৰচো নাই চব এইটোৱে বচাই দিব আৰু ৰেগুলেটৰটো চাওক ধুনীয়া স্মুথলি ইউজ হয় গোটেইখিনি বস্তু মানে কম্পেক্ট চাইজত কৰিছে যোনে পিকনিক খাম বুলি ভাবি আছে গতিকে আহক আৰু ইয়াতে চাওক এইটো গোটেই অফিচটোত ইয়াতে আছে ইয়াতে যিবিলাকে ষ্টাৰ্টআপ কৰিম বুলি ভাবিছে ধুনীয়াকৈ ইয়াৰ পৰা লৈ যাব পাৰে বাল্ব আপোনালোকৰ লগত টকা আছে ব্যৱসায় নাই কি ব্যৱসায় কৰিম অসমত কি ব্যৱসায় কৰিলে চলিব এনেকৈ ভাবি আছে চ' এনেকৈ ভাবি থাকোঁতে আপোনালোকৰ কাৰণে লৈ আহিছে সূৰ্য চৌকা
তো মই একদম হিউজ গডনের লগত ডিস্ট্রিবিউটর ঠিয় হয়ে আছো। সো আপনার টাকা আছে কিন্তু ব্যবহার করব জানা নাই, পয়সা আছে কি ব্যবসায় করিম চিন্তা করে আছে, এটা আর চিন্তার বিষয় নাই। এটা ধুনিয়া কনসেপ্ট, সকলোরে ঘর খানা নবনিলে আপনার পেট নভরিব, পেট নভরিলে আপনি জিয়াই না থাকবে। গতিকে চৌকা এটার খুবই প্রয়োজন। এটা চৌকা প্রত্যেকরে ঘর ব্যবহার হয়, প্রত্যেক গৃহিণীয়ে ব্যবহার করে। এটা পিকনিকর সময়, পার্টির সময় আপনাদের ছাতর উপর পার্টি করে, নদীর কাষত করে, ঘর বনায় খায়, পথারত বনায় খায়, চার্জেবল হয়, কোনো কথা নাই, তেলের খরচ নাই, কেরোসিনের খরচ নাই। ধুনিয়াকে এটা চৌকা আর ওজনও বহুত বেশি নাই, এজন মানুষ ধুনিয়াকে মই এখন হাতে দাঙিছো। গতি কম্পেক্ট সাইজত বনোয়া হয়েছে সুরিয়া চৌকা। সোনকালে আহিব, নাম্বার ডিসক্রিপশনত থাকিব, ফোন করব। রেট কই দিছো 2850 টাকা দি আছে। স্পেশালি মোর ভিডিও চাইলে আপনাদের বহুত ভিডিও 3000 টাকা শুনি থাকে, কিন্তু 3000 টাকা নয়। সো লোকেশনের কারণে চিন্তা করব নালে, আপনাদের প্রথম আইএসবিটিতে আহিব, লখরার ফলের আহক, আপনি জালুকবাড়ির ফলের আহক, আহি আইএসবিটিতে নামি ফোন করব ফোন নাম্বারত। আর বাথৌগুড়ি এই যে আপনার বালাজী মন্দিরের কাছর গলিটে সোমাই আহিলে বাইদেউতক দাদাতক ফোন করলে আপনাদের ডাইরেক্ট আহি যাব, কোনো চিন্তা নাই। ইয়ারপর চৌকা লোব, আইএসবিটিতে বাসত উঠিব, গুছি যাব। ডিব্রুগড়ের আহক, শিবসাগর, লক্ষিমপুর, তেজপুর, যোরপর আর কোনে কোরপর চাই আছে ভিডিওর কমেন্টত কমেন্ট করে দিব, ভাল লাগিব, মরম দি আছে, মোকো মরম দিব, কমেন্ট করে জানালে মোরও ভাল লাগিব। আর এনেকা হোলসেল মার্কেট, গোল্ড হয়ে গেল, মোবাইল হয়ে গেল, ইলেকট্রনিক্স হয়ে গেল, কাপড়ের হোলসেল মার্কেট, নতুন নতুন কনসেপ্ট ফ্যাক্টরিরপর গোটেখিনি দেখাব কারণে মূল ভিডিওটো। আজি যদি নতুনকে আইছে চ্যানেলটো সাবস্ক্রাইব করে রাখক, আর ভাল লাগিলে লগর লগত শেয়ার করে দিয়ক। সো জয় অসম, থ্যাংক ইউ সো মাচ, ধন্যবাদ।